বিয়া কেতিয়া পাতিব, কেতিয়া জন্ম দিব সন্তান, সেই বিষয়ক লৈ চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ যুৱক যুৱতীক দিলে বিশেষ পৰামৰ্শ। মই এইকেইদিন কৈ আছোঁ যে বাল্য বিবাহ বন্ধ হ'ব লাগে, সৰুত ছোৱালী মা হ'ব নালাগে, কিন্তু বেছি ডাঙৰ বয়সতো মা হ'ব নালাগে, তেতিয়াও কমপ্লিকেশ্যন হয়। কাৰণ যেনেকৈ সৰুত জন্ম দিওঁতে কমপ্লিকেশ্যন হয়, 28, 30, 35 বছৰত বাচ্চা জন্ম দিলেও কমপ্লিকেশ্যন হয়। গতিকে উপযুক্ত সময় হৈছে 22-30 বছৰৰ ভিতৰত আমি সন্তান জন্ম দিব লাগে, না কমত না ডাঙৰত। বহুতে আকৌ ৰখি থাকে, সেই ৰখি থকাটো দিগদাৰ, তেতিয়াও বডিয়ে নামানে। কাৰণ আমাৰ শৰীৰটো ভগৱানে এই ধৰণে নিৰ্মাণ কৰিছে যে 22-30 বছৰৰ ভিতৰতে আমি সন্তান জন্ম দিব লাগে। গতিকে যিসকলে বিয়া কৰোৱা নাই সোনকালে সোনকালে বিয়া পাতি ল'ব, ঠিক আছে? বহুত বহুত ধন্যবাদ, জয় হিন্দ, বন্দে মাতৰম। হয়, আপুনি ঠিকেই শুনিছে, 22-30 বছৰ বয়সতে বিয়া পাতিব লাগে, বেছি বয়সত এগৰাকী কিশোৰী মা হ'ব নালাগে। সৰুতে বিয়া পাতোঁতে যিদৰে সন্তান প্ৰসৱত জটিলতা আহে, ঠিক তেনেদৰে 28-35 বছৰৰ বয়সতো সন্তান প্ৰসৱ কৰোঁতে কষ্টকৰ হয়। গতিকে 22-30 বছৰৰ ভিতৰতে বিয়া পাতি সন্তান জন্ম দিব লাগে। মই এইকেইদিন কৈ আছোঁ যে বাল্য বিবাহ বন্ধ হ'ব লাগে, সৰুত ছোৱালী মা হ'ব নালাগে, কিন্তু বেছি ডাঙৰ বয়সতো মা হ'ব নালাগে, তেতিয়াও কমপ্লিকেশ্যন হয়। কাৰণ যেনেকৈ সৰুত জন্ম দিওঁতে কমপ্লিকেশ্যন হয়, 28-35 বছৰত বাচ্চা জন্ম দিলেও কমপ্লিকেশ্যন হয়। গতিকে উপযুক্ত সময় হৈছে 22-30 বছৰৰ ভিতৰত আমি সন্তান জন্ম দিব লাগে, না কমত না ডাঙৰত। বহুতে আকৌ ৰখি থাকে, সেই ৰখি থকাটো দিগদাৰ, তেতিয়াও বডিয়ে নামানে। কাৰণ আমাৰ শৰীৰটো ভগৱানে এই ধৰণে নিৰ্মাণ কৰিছে যে 22-30 বছৰৰ ভিতৰতে আমি সন্তান জন্ম দিব লাগে। গতিকে যিসকলে বিয়া কৰোৱা নাই সোনকালে সোনকালে বিয়া পাতি ল'ব, ঠিক আছে? বহুত বহুত ধন্যবাদ, জয় হিন্দ, বন্দে মাতৰম। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজন কৰা এক অনুষ্ঠানত উপস্থিত থাকি বাল্য বিবাহৰ প্ৰসংগক্ৰমে এই মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু এই মন্তব্যৰ পাছতেই ৰাজ্যজুৰি আৰম্ভ হৈছে ব্যাপক চৰ্চাৰ। নিউজ ডেস্ক, টাইম 8।